অসমৰ সকলোৱে কালি হোলী খেলি শেষ কৰিলে। কিন্তু বৰপেটা সত্ৰত আজি সকলোৱে একেলগে হোলী খেলিছে। ইয়াৰ নিজস্ব এটা পৰম্পৰা আছে, দৌল উৎসৱ। দৌল উৎসৱৰ যেতিয়া অন্তিমটো দিন হয় হুঁৱৰি, তেতিয়াহে ইয়াতে হোলী খেলে। প্ৰথমে কলীয়া গোঁসাইক হোলীসমূহ আবিৰসমূহ অৰ্পণ কৰে আৰু তাৰ পাছত তেওঁক সনাৰ পাছতহে বৰপেটাবাসী ৰাইজে হুঁৱৰিৰ দিনাখন হোলী খেলে। আৰু বলক চাওঁ, এতিয়াতো আপোনালোকে অলপ ঝলক দেখিছে, ভিতৰত গৈ পেলাই আৰু বহুত বেছি ভাল লাগে। দেশী বিদেশী সকলো পৰ্যটকো আহে ইয়ালৈ। বলক চাই থাকক। সেই মূল জেগাভাগ পোৱাৰ আগতেই ৰাস্তাৰ কাষৰ এই পৰিৱেশ ইয়াত খেলি আছে, দেখিছেনে? ইয়াতে ৰৈ পেলাই এইফালে কোনো মানুহ সাৰি নাযায়, কিন্তু চবৰ গাতে হোলী আৰু পানী পৰিবই। বলকচোন কথা পাতো তেওঁলোকৰ সৈতে। আপোনালোকে প্ৰতিবাৰেতো খেলে? সদায় প্ৰতি বছৰে আমি এইটো পালন কৰোঁ। এফালৰ পৰা কোনো মানুহ হাৰি নাযায়? প্ৰায় নাযায়ে। আৰু যিহেতু বৰপেটা হোলী পাণৰ হোলী, গতিকে গোটেই সহজে মিলি আপোন ভোলা হৈ খেলে আৰু। ইয়াত কোনো জাতি ধৰ্মৰ কথা নাই, কোনোবাই যদি ৰ'ব খোজাও নাই, দিয়া নাই আৰু। মেডিকেল পাৰ্পাছত আহিছে, দিয়া নাই। প্ৰায়খিনি দিয়া যায়, বৰ ধুনীয়াকৈ তেওঁলোকে নিজা খুব সহমতত লয় আৰু বস্তুখিনি। যি হওক, এয়া চাওক, যিমান মানুহ গৈছে চবেই ফিচকাৰীৰ পানী আৰু হোলী গাত সানি পেলাই যাবলগীয়া হৈছে। উপায় নাই, বুঢ়া নামানো হোলীহে। দৰ্শকক এবাৰ হোলীৰ শুভেচ্ছা দি দিয়ক চবেই চিঞৰি পেলাই। থেংক ইউ। ইয়াতে আপোনালোকে বিভিন্ন দৃশ্য দেখিবলৈ পাব, কিছুমানে ৰং সানিব, কিছুমানে বেলেগ বেলেগ ধৰণে ফূৰ্তি কৰিব। আজি আপুনি কি এইটো কি আনিছে? এই নিউজ কৰিছোঁ, এই মানে যিহেতু ফাকুৱাৰ আজি শেষ দিন, সেই উদ্দেশ্য লৈ ইয়াতে অলপ ফূৰ্তি তামচা কৰিছোঁ। এইটো কি আপোনাৰ কেমেৰা নেকি? কেমেৰা কৰিছোঁ। এইযোৰ কিমান পাৱাৰ চশমা? ইয়াৰ বহু পাৱাৰৰ চশমা, কিন্তু তাত অলপ মানে অসুবিধা হয়, অসুবিধাৰ কাৰণে মানে চশমাযোৰে লোৱা হৈছে। অঁ আচ্ছা, আপুনি নিজে বনাইছে নে ক'ৰবাৰ পৰা আনিছে? নিজে বনাইছোঁ। আপুনি নিজে বনাইছে? কেনেকুৱা লাগিছে লাইভ কৰি পেলাই? লাইভ বঢ়িয়া লাগিছে। বৰ্তমানে বৰপেটাৰ যিটো আনন্দ, সেই আনন্দত বিৰাট লাভ আনন্দ লাগিছে আৰু। এয়া তেওঁ নিউজ লাইভ কৰি আছে, তেওঁ নিউজ পঠিয়াই আছে আৰু তেওঁ নিজে বনাইছে। এনেকুৱা বিভিন্ন দৃশ্য আপোনালোকে দেখিবলৈ পাব ইয়াত। বলক আৰু চাওক কি কি পাওঁগৈ আমি বেলেগ বেলেগ দৃশ্য। এয়া এনেকৈ আহি আছে, তেওঁলোকে এনেকৈ প্ৰদক্ষিণ কৰি আছে কীৰ্তন ঘৰ।